নমস্কাৰ, গুড মৰ্ণিং, ভালনে আপোনালোকৰ? আজি এটা বাংলাদেশী ব্যঞ্জন লৈ আহিছোঁ। এইটো প্ৰায়ে নেটত দেখিয়ে থকা হয়। মই মিহলি মাছ লৈছোঁ, পুঠি মাছ, বৰিয়লা মাছ, ৰৌ মাছ সৰুকৈ কাটি লৈছোঁ, আৰু লগতে পাভ মাছো আছে দুটামান। মাছখিনি ল'ব ঠিক আমাৰ পাতত দিয়াৰ দৰেই, তেওঁলোকে খালি অলপ জ্বলা বেছিকৈ দিয়ে। পিঁয়াজ দিছোঁ মিহিকৈ কুটা, পিঁয়াজ অকণমান সৰহকৈ দিছোঁ। নহৰু আৰু পিঁয়াজ অলপ আপুনি পেষ্ট কৰি দিব পাৰে, মই পেষ্ট কৰি দিয়া নাই, গোটাকৈ দিছোঁ নহৰু। যদি নহৰুটো গোটাকৈ খাই বেয়া পায় পেষ্ট কৰি দিব। কেঁচা জলকীয়া অলপ কাটি দিছোঁ, তেওঁলোকে যিমান দিয়ে মই তাতকৈ কম দিছোঁ, ইমান জ্বলা খাব নোৱাৰি। কোনোবাই কোনোবাই মছলাও দিয়ে, মই কিন্তু মছলা দিয়া নাই, পাতত দিয়া মাছত মছলা ভাল নালাগে। জিৰা ধনিয়া এইবিলাক দিব পাৰে, আৰু তেওঁলোকে খুব ব্যৱহাৰ কৰে ৰান্ধনি মছলা। ৰান্ধনি মছলাৰ গোন্ধটো সঁচাকৈ খুব ভাল, কিন্তু মোৰ ওচৰত ৰান্ধনি নাছিলে, মই সেইকাৰণে দিয়া নাই। জলকীয়া দিব, দুটা বিলাহী দিছোঁ মিহি মিহিকৈ কাটি, আৰু নেমুৰ পাত দিব। নেমুৰ পাত দিলে গোন্ধটো খুব ভাল হয়। আৰু ওপৰত দিবলৈ আচলতে ৰঙালাওৰ আগ হ'লে বেছি ভাল, ৰঙালাও কোমলীয়া পাত মোৰ কিন্তু নাছিলে, মই সেইকাৰণে কোমোৰাৰ কোমলীয়া পাত লৈছোঁ দিবলৈ। নেমু পাত দুখিলে মই একদম মিহি মিহিকৈ কাটি দিম। এটা ফুৰফুৰীয়া গোন্ধ ওলায় নেমু পাতৰ, ভাল লাগে। নিমখ, হালধি আৰু জলকীয়া গুড়ি, সিমানেই মই মছলা দিম। ইচ্ছা কৰিলে আপোনালোকে মছলা দিব পাৰে। ৰঙালাও পাত দিলে বেছি ভাল খাবলৈ সোৱাদ হয়। কোমোৰা পাতো বেয়া হোৱা নাই, খাবলৈ ভালেই হৈছে। খুব হাতেৰে মোহাৰিব গোটেইখিনি, আৰু তাতে মিঠাতেল দিব। সৰিয়হ তেলৰ গোন্ধটো আমাৰ পাতত দিলে ভাল লাগে। অকণমান ভিডিঅ'টো দীঘলীয়া হৈছে, আটাইকেইটা ষ্টেপ দেখুৱাবলগীয়া হৈছে, সেইকাৰণে তেল আৰু অকণমান লাগিব, আৰু অকণমান দি দিলোঁ। এতিয়া এখন পেন ল'ব, মানে ফ্লেট কিবা এখন ল'লে হ'ল আৰু, টাৱা ল'লেও হ'ব। মাছখিনি তাতে মই টিন ফইল দি লৈছোঁ, এলুমিনিয়াম ফইল। তৰপ দিছোঁ যাতে তাৰ ৰসটো ওলাই নাযায়, ৰসতে সিজে, বেলেগ আৰু পানীৰ প্ৰয়োজন নাই। মাছখিনি অলপ চেপেটাকৈ দিব পাৰিলে ভাল, ধুনীয়াকৈ সিজে। মই কলপাতো দি দিছোঁ, কলপাত দিলে গোন্ধটো ভাল লাগে। এনেই কলপাততে কৰে আজিকালি, চব ঠাইতে কলপাত পাবলৈ অসুবিধা, সেইকাৰণে ফইলতো কৰিব পাৰে, কলপাত নিদিয়াকৈও কৰিব পাৰে। মাছখিনি দি পেলাই এতিয়া ওপৰত নেমু পাত কেইটামান দিব, কাটিব নালাগে, গোটাকৈ দিব। তাৰ ওপৰত কোমোৰা পাত দি দিব,
গৰম কেনেকুৱা পাইছে আপোনালোকে, আৰু বোলে গৰম হ'বহে, এতিয়াই সহ্য লগা হৈছে। আমাৰ এইফালে গৰমটো বেছি কষ্ট দিয়ে, হিউমিডিটি বেছি যে অইন ঠাইতকৈ। এনেকৈ পাতেৰে ঢাকি ফইল মেৰিয়াই ওপৰত আকৌ এখন ফইল দি দিছোঁ মই। এতিয়া ভালকৈ ঢাকি দিব। জুইত ঢাকোন দি কিছু সময় বহাই দিব। যেতিয়া অকণমান গোন্ধ ওলাব গম পাব হৈছে, এয়া ধুৱাইছে। এতিয়া এইখিনি লুটিয়াই দিব লাগিব। লুটিয়াই দিবলৈ এখন প্লেট লৈ পেলাই তাতে মই লুটিয়াই লৈছোঁ। লুটিয়াই আকৌ তাৱাত দি দিছোঁ। মই তাৱাত দিয়াৰ পিছত আৰু অলপ সময় দিলে যেতিয়া পুৰা পুৰা গোন্ধ এটা ওলাব তেতিয়া নমাই দিব পাৰিব। আকৌ মই প্লেটত উলটিয়াই দিম। এতিয়া হৈ গ'ল। চাওঁচোন কেনেকুৱা হ'ল। এইফালে কলপাত নিদিলোঁ যে, অকণমান কোমোৰা পাতটো অকণমান জ্বলা নিচিনা হৈছে। পিছে ভালেই লাগিব খাই, পুৰা পুৰা গোন্ধ এটা ওলাব। তেনেকৈ পুৰা নাই, অকণমানকৈ লাগিছে। খাই চাবচোন আপোনালোকে কৰি। খাবলৈ কিন্তু খুব সোৱাদে হৈছিলে। মই একেবাৰে মছলা নাই দিয়া, ভাল নাপাওঁ কাৰণে। কিন্তু তেওঁলোকে দিয়ে অলপ মছলা, কোনোবাই কোনোবাই, চবেই নিদিয়ে, চাইছোঁ দিয়ে কোনোবাই। এয়া হৈ গ'ল। এতিয়া গৰমে গৰমে ভাতৰ লগত পৰিৱেশন কৰিব পাৰিব। কোমোৰা পাতো খুব ধুনীয়াকৈ সিজি গ'ল। ৰান্ধি খাই চাব। চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি দিব, নতুন যদি কোনোবা আছে। আৰু যিসকলে চাই আছে তেওঁলোকক বহুত বহুত ধন্যবাদ। আগলৈও আপোনালোকৰ সহায় পাম বুলি আশা কৰিলোঁ। ধন্যবাদ। এতিয়া গৰম ভাতৰ লগত পৰিৱেশন কৰক।